হেল্ল' এভৰিৱান, আজি আমি ৰুটি খাম, তাৰ বাবে এয়া মাৰি থৈ দিছোঁ। এইখিনি অকণমান থাকি থৈ দিম। ৰুটি খাবৰ বাবে আলু কাটি আছোঁ ইফালে। আলু ভাজি ল'ব, ৰুটি খাম আজি। এইখিনি কাটিলোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। এয়া কটা হৈ গ'ল। ভাজিবৰ কাৰণে এইফালে তেল দিছোঁ। এয়া ৰুটি বনাই আছোঁ। বনাই আছোঁ ইফালে আৰু কৰি আছোঁ। এয়া আমাৰ জয় আৰু জাৰ্চি দেউতাকে দাৰ্চিক চাইছিলে, এতিয়া দাৰ্চিয়ে কান্দিছে, তাৰ কাৰণে মই গাখীৰ খুৱাবলৈ আহিছোঁ। এয়া আমাৰ আলু ভাজি হৈ গ'ল, ৰুটি পুৰি আছোঁ। এয়া আমাৰ জয় ৰুটি খাই আছে। হাই কোৱা বাবা, হাই কোৱা। তুমি কি খাই আছা, তুমি কি খাই আছা কোৱাচোন। আমাৰ এতিয়া ৰেডি হৈ গ'ল, এতিয়া আমি খাম। এয়া বাবাই বোলে চচৰ লগত খাব, জয়ে ইয়াৰ চচ লৈছে। আমি এতিয়া খাই লওঁ। আমাৰ দাৰ্চি ইমান ধুনীয়াকৈ হৈ আছে। এয়া আমাৰ আজি বাগানত পাত ছিঙিছিলে, হাজবেণ্ডক অকণমান ভিডিঅ' কৰি আনিব দিছিলোঁ।